আমাৰ গাঁৱৰ আৰিফুদ্দিন মোক ভাল পাইছিলে, মই তাক ভাল পাইছিলোঁ, ভাল পাই মই 8 মাহৰ গৰ্ভৱতী হৈছোঁ। তাই মোক কৈছে বিয়া কৰিব, এতিয়া বিয়া কৰা নাই, এতিয়া পলাইছে। থানাত এজাহাৰ দাখিল কৰিছোঁ, 1 মাহ হ'ল, আজিলৈকে অচিয়ে আসামি ধৰা নাই। লাহৰিঘাটৰ টেঙাগুৰিত ৰেজিনা বেগম নামৰ এগৰাকী একেবাৰে দৰিদ্ৰ পৰিয়ালৰ যুৱতী, তাইৰ দেউতা নাই, মাকজনী এইখন পৃথিৱীত নথকাৰ নিচিনাই, কাৰণ মাকজনী পাগলী। তাইৰ লগত টেঙাগুৰিৰেই এজন দুষ্ট যুৱক আৰিফুদ্দিন নামৰ এজন যুৱকৰ লগত প্ৰেমৰ সম্পৰ্ক আছিল, আৰু সম্পৰ্ক থকাত আজি তাই 8 মাহৰ গৰ্ভৱতী। আৰিফুদ্দিনে তাইক বিয়া পাতিব বুলি কৈছিলে, কিন্তু এতিয়া বিয়া নাপাতে। আৰিফুদ্দিন বৰ্তমান পলাত, গতিকে এই সন্দৰ্ভত সঠিক তদন্ত হ'ব লাগে, আৰিফুদ্দিনক অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰিব লাগে, আৰু দৰিদ্ৰ ৰেজিনা বেগমে ন্যায় পাব লাগে। অন্যথাই আমি ধাৰাবাহিকভাৱে তীব্ৰতৰ গণতান্ত্ৰিক আন্দোলন আমি গঢ়ি তুলিম। আচ্ছা।